ক্ৰমাৎ শান্ত হৈছে সোণাপুৰৰ কচুতলিৰ পৰিৱেশ আজি উকলিব অবৈধ বেদখলকাৰীক প্ৰশাসনে বান্ধি দিয়া জাননী প্ৰশাসনৰ জাননীৰ পিছতে এতিয়া নিজৰ ঘৰখন ভাঙি অন্য ঠাইলৈ ঢাপলি মেলিছে বেদখলকাৰীয়ে সৰু বৰ গাড়ীৰে নিজৰ সা সামগ্ৰী পোহনীয়া জীৱ জন্তুলৈ অন্য স্থানলৈ ঢাপলি মেলিছে বহু পৰিয়ালে আগবঢ়া মৌচুম বৈশ্যৰ প্ৰতিবেদন হয় এই মুহূৰ্তত মই উপস্থিত আছো সোণাপুৰ ৰাজচক্ৰ অন্তৰ্গত কচুতলী গাঁৱত আৰু কচুতলী গাঁৱত প্ৰশাসনে আহ যি চৰকাৰী ভূমি যি জনজাতীয় আবেষ্টনীৰ উচ্ছেদ অভিযান আৰু তাৰ পাছত প্ৰশাসনে ম্যাদী মাটি যি আছিলে সেই ম্যাদী মাটিত বসবাস কৰা লোকসকললৈ জাননী জাৰি কৰিছিল আৰু যিসকলৰ আচলতে আহ যোগ্যতা বা জনজাতীয় আবেষ্টনীৰ ভূমিত ম্যাদী পত্টা ভূমিত আচলতে তেওঁলোকৰ বসবাসৰ যি যোগ্য়তা আচলতে যোগ্য়তাত থকা আহ লোকসকলক উচ্ছেদ নকৰে বুলি জানিব পৰা গৈছে আৰু যিসকলৰ আচলতে জনজাতীয় আবেষ্টনীৰ ভূমিত যি আহ যি ভূমি আইন অনুসৰি তেওঁলোকৰ যদি যোগ্য়তা নাথাকে তেনেহলে ম্যাদী মাটিটো উচ্ছেদ চলিব আৰু একাংশ লোকে আচলতে সেই জাননী পোৱাৰ পাছত আচলতে নিজৰ বাসস্থানসমূহ নিজেই ভাঙি আচলতে এই অঞ্চলৰ পৰা আহ যাবলৈ ওলাইছে আহ আৰু এই পৰিৱেশ দেখুৱাইছো এক প্ৰচুতলিৰ পৰিৱেশ ম্যাদী মাটি

উকল কৈছে এতিয়া নহয় থাকিলেতো ভাঙি মাদি মাটি থকাৰ আগতে আহিছিলো আমি দৰঙৰ পৰা আহিছিলো তাতে চৰ চাপৰি মাটি সেইখিনি মাটি গৰাই খঘাই লৈ গৈছে যাৰ কাৰণে আমাৰ ইয়াত আহিব লগা হল তাতে মাটি থাকিলেতো আমি নাহিল নাহিলো হয় পাট্টা গতিকে মানে সেইকাৰণে তাৰ পৰাই লৈছো কিন্তু সেই মানুহবিলাক কিন্তু মুছলিম মানুহ যাৰ কাৰণে আমি বেল্টৰ হলেও মুছলিম মানুহ মাটি আমি কিনি লৈছো আমি মানে কিবা ট্ৰাইবেল বেল্টৰ মানে মিকিৰ বা সেইবিলাকৰ পৰা আমি কিনা নাই মাটিটো আমি মুছলমানৰ পৰাই কিনিছো

জাগাটো তাৰে ঘৰ নাই আজিকালি এনেকুৱাটো গতিকে আমাক কোনে কিবা ঘৰ থাকিব জাগা দিব সেইকাৰণে এয়া দেখুৱাইছো কচুতলিৰ আহ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট আৰু কি হৈ আছে কচুতলিত আচলতে সমগ্ৰ পৰিৱেশ দেখুৱালো যি উচ্ছেদ হবলগীয়া যি লোক আছে তেওঁৰো মন্তব্য শুনালো এয়া বৰ্তমান কচুতলিৰ পৰিৱেশ দুদনৈত সংঘটিত হৈছে লজ্জাজনক ঘটনা মহাকৰ কামনাৰ বলি হল ভাগিনীয়ে পঞ্চাশ যুদ্ধৰ এজন লোকে যৌন আতিশজ্জ্জা চলালে চৈধ্য বছৰীয়া কিশোৰীক ধৰ্ষণৰ চেষ্টা চলালে নিজৰে ভাগিনীয়েকক জানিব পৰা অনুসৰি আত্মীয় ঘৰলৈ ফুৰিবলৈ যোৱা কিশোৰীগৰাকীক নিশা শুই থকা অৱস্থাত দীপক দাস নামৰ লোকজনে ধৰ্ষণৰ চেষ্টা চলাইছিল নিজৰ মহাকৰ হাতত যৌন নিৰ্যাতনৰ সন্মুখীন হোৱা কিশোৰীগৰাকীয়ে পাছত অভিভাৱকৰ আগত কোৱাতহে সমগ্ৰ ঘটনা পোহৰলৈ আহে দুদনৈ থানাত কিশোৰীগৰাকীৰ অভিভাৱকে ইতিমধ্যে এজাহাৰ দাখিল কৰিছিল দুদিনত যিটো ঘটনা ঘটিলে এইটো সচালোকে ভাবিব নোৱাৰা কথা হৈছে কাৰণ এইটো হ'ব বুলি আমি কেতিয়াও ভবা নাছিলোঁ যিহেতু ইমান বয়সস্থ মানুহ কিন্তু ইমান বয়সস্থ মানুহে জানে যে এনেকুৱা কাম কৰিব এইটো আচলতে সপোনটো ভাবিব নোৱাৰে আৰু কন্যা বয়সত নিজৰ ছোৱালী কাৰণ প্ৰতি যি ছোৱালী নিজৰ মহা হয় ভাগিন ছোৱালী গতিকে নিজৰ ছোৱালী আৰু চৈধ্য বছৰ হৈছে তেওঁৰ বয়স ফিফটি ফিফটি টু নিশ্চয় এনেকুৱা হ'ব তাৰ কম কেতিয়াও নহয় আৰু এনেকুৱা মানুহ বুলি হয়তো আমি ভাবাও নাছিলোঁ আমি জানাও নাছিল কিন্তু এটিহে তেওঁৰ চৰিত্ৰটো সঁচাকে ধৰা পৰিলে তেওঁ যে কি চৰিত্ৰৰ মানুহ আইনৰ আইনৰ যিটো সুৰঙা সেই সুৰঙাৰে যাতে পাৰ হৈ যাব নোৱাৰে সেইটো ব্যৱস্থা কৰি মানে খুব ভাল ধৰণে শাস্তি দিয়াটো আমি বিচাৰো ইয়াৰ সৈতে বাতৰি পাবিদা লৈছো নমস্কাৰ